নমস্কাৰ মিনটা কিটচেনলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ এয়া কি বনাইছোঁ গম পাইছে নহয় জানো এইয়া বৰপিঠা বা তেলপিঠা বুলি কয় যিটো আমাৰ ঘৰত আগতে আইতা মাহঁতক বনোৱা দেখিছিলোঁ আৰু তেনেকৈ ময়ো শিকিলোঁ আৰু বনাবলৈ গতিকে আহকচোন কেনেকৈ বনালোঁ চাব আৰু এইখিনি হৈছে বৰা চাউলৰ পিঠাগুড়ি আৰু যিহেতু বৰপিঠা বা তেল পিঠা বনাবলৈ বৰা চাউল লাগে ইয়াতে মই ইয়াতে কিছুমানে বাৰু ভাত খোৱা চাউল মিক্স কৰে মই এইখিনি কৰা নাই মই অকল বৰা চাউল আৰু গুড় দি বনালে খুব খাই ভাল পাওঁ আৰু পিঠাগুড়িখিনি মই মই খৰচী ডাবকৈ ৰাখিছোঁ খুব মিহি কৰা নাই আৰু ইয়াত চলাও নাই ইয়াত মই চালনী ব্যৱহাৰ কৰা নাই ডাইৰেক্ট মিক্সিত খুন্দিছোঁ আৰু ইয়াত দিছোঁ আৰু এইখিনি গুৰ এনেকৈ পানী অকণমান দি ভিজাই ৰাখিছোঁ তেনেকৈ ভিজাই ৰাখিলে গুড়খিনি ধুনীয়াকৈ মিলি যায় পানীৰ লগত আৰু এতিয়া এইখিনি সেই গুণখিনি দি অলপ অলপকৈ দি পিনি বনা সেই পিঠাখিনি লাডু টাইপে হ'ব লাগিব মানে আমি আটা যেনেকৈ মাৰোঁ তেনেকৈ মাৰিব লাগিব সেইটো কাৰণে বহুতে পিঠাটো বনাব নাজানে যিহেতু এইটো আৰু বৰা চাউল লগতে গুড় এই দুটা মিলাবলৈ অকণমান দিগদাৰ হয় অকণমান বেছি হৈ গ'লেই মানে পেলপেলীয়া হৈ যায় গতিকে এইটো সঠিক হিচাপত দিবলৈ এনেকৈ অলপ অলপকৈ দি সানি সানি যাব তেতিয়া আপোনালোকে গম পাই থাকিব ইয়াত আৰু কিমান দৰকাৰ হৈছে কি একেবাৰে দি নিদিব এতিয়া মই এইখিনি সানি ল'ম অকণমান যিহেতু মই নিজে তোমাৰটো কৰিছোঁ গতিকে গোটেইখিনি দেখাব পৰা নাই বাৰু আধা এখন মিলালোঁ এতিয়া আৰু অকণমান দৰকাৰ হ'ব যিহেতু নহৈছে ঠিক তেনেকৈ যিমানখিনি লাগে লাহে লাহে সেনেকৈ কৰি কৰি গুৰখিনি ঢালিব তেতিয়া পৰিমাণটো জোখৰ হ'ব আপোনালোকে গম পাব মানে কিমান গুৰ দৰকাৰ হৈছে তেনেকৈ কৰিলে পিঠাখন আটা লাডু এটা হৈ যাব তাৰপিছত পিঠাখন বনাব পাৰিব কি ধৰণে কৰি ল'ব আপোনালোকে তেতিয়া এনেকৈ কৰি কৰি এনেকৈ কৰি এনেকৈ এনেকৈ কৰি পিঠাখন এটা এটা পিঠা বনাই দি থাকিব আৰু এই গুৰখিনি থাকি গ'ল মোৰ গতিকে তেনেকৈ মিলাই ল'লে মই এখন এটা কৰিছোঁ মানে গোটেইখিনি দেখাব পৰা নাই এই ধৰণৰ এটা লাডু বনাই ল'ব পিঠাকেইটা বনাই লৈছোঁ এনেকুৱা হয় এইকেইটা তেলত দিম আৰু সেই পিঠাকেইটা মই তেলত দি দিলোঁ আৰু পিঠাকেইটা তেলত দিয়াৰ পাছত জুইটো কমাই দিব কিন্তু দেই প্ৰথমে তেলটো গৰম কৰি ল'ব তাৰপিছত কমাই দিব আৰু এনেকৈ উল্টাই পিনি আকৌ এই ধৰণে হেতা কণ হেঁচি হেঁচি দিব আৰু তেলটো অকণমান বেছিকৈ দিব তেতিয়া পিঠাকেইটা ধুনীয়াকৈ ফুলে একদম কম তেলত বনালে কি হ'ব আপোনাৰ পিঠাকেইটা নুফুলিব এনে সিজিব বাৰু কিন্তু পিঠাকেইটা ধুনীয়াকৈ ফুলি নুঠিব আৰু এইকেইটা পিঠাত মই অলপ খৰচী টাইপকৈ বনাওঁ মানে পিঠাগুড়িখিনি খুব মিহি নকৰোঁ অলপ খৰচী টাইপৰ ৰাখোঁ তেতিয়া মই খাই ভাল পাওঁ আপোনালোকে বাৰু কেনেকৈ ভাল পায় সেইটো নাজানো মই তেনেকৈ ভাল পাওঁ এইকেইটা পিঠা প্ৰথমবাৰকেইটা দেখালোঁ আৰু এই ছেকেণ্ডবাৰখিনি এইখিনি খুব বেছি বনোৱা নাই মই অলপহে বনাইছোঁ আৰু এইধৰণে উল্টা উল্টা এইধৰণে দিব এইখিনি পিঠা বনাবলৈ মাত্ৰ সেই পানী মিলোৱাটোৰ লগতে কথা মানে গুৰখিনি পানী মিলাব নালাগে গুৰখিনি সেইখিনি মিলাব জানিলে পিঠাকেইটা সুন্দৰকৈ হৈ উঠে এইয়া মোৰ পিঠা এইকেইটা হৈ গ'ল সেইটো কেইটা খাই যে মই বহুতেই ভাল পাওঁ আৰু শেষৰ কেইটা আছে অলপ মাত্ৰ বাকী বনোৱা হৈ গ'ল মোৰ শেষৰখিনি এইখিনি গতিকে কেনেকুৱা পালে ভিডিঅ'টো জনাবলৈ নাপাহৰিব বাই বাৰু